নমস্কাৰ কেবাজনো ভিউয়াৰ্ছে মোক সুধি আছে যে টুৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম টু বিৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম বা টু বিৰ পিছত কোনো এটা নাউন বা এডজেক্টিভ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে অলপ ক'ব লাগে গতিকে আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ যত্ন কৰিছো টুৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম আৰু টু বিৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম বা এটা এডজেক্টিভ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো ভিডিঅ'টো খুব ইন্টাৰেষ্টিং হ'ব আৰু খুব ইম্পৰ্টেন্ট হয় আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য ইউজ কৰিব লগা হয় গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাব প্ৰত্যেকটো কনসেপ্ট বুজিব পাৰিব আপুনিও এনে ধৰণৰ বাক্য ব্যৱহাৰ কৰিব পাৰিব আৰু যদি আপোনালোকে অনলাইন মাধ্যমৰ জৰিয়তে স্পোকেন ইংলিশ বা ইংলিশ গ্ৰামাৰ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ WhatsApp কৰক আমাৰ ফালৰ পৰা আপোনাক ক্লাছৰ সবিশেষ ক্লাছ কেতিয়া আৰম্ভ হ'ব ক্লাছৰ ফিজ ডিটেইলছ সকলোখিনি আপোনালোকক জনোৱা হ'ব সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া আমি প্ৰথমে চাও টু বিৰ পিছত কোনো এটা নাউন বা এডজেক্টিভ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো প্ৰথম কথা হল আমি যেতিয়া কোনো এটা নাউন বা এডজেক্টিভৰ আগত টু বি ব্যৱহাৰ কৰো ইয়াৰ অৰ্থ হয় হুৱা মই হব বিচাৰো এনে ধৰণে যেতিয়া ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি টু বি ব্যৱহাৰ কৰিব পাৰো আমি কেনেদৰে ব্যৱহাৰ কৰিম এক্সাম্পলৰ মাধ্যমেৰে বুজো সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I want to be a teacher I want to be a teacher বাক্যটো কি কৈছে মই বিচাৰো I want to be a teacher হব বিচাৰো মই এতিয়ালৈকে হোৱা নাই এই টু বিটো কি প্ৰকাশ কৰে এতিয়ালৈকে হোৱা নাই মই হব বিচাৰো I want to be a teacher যেতিয়া কোনো এটা ভাৰ্বৰ আগত টু বি থাকে তাৰ অৰ্থটো বুজিব যে কামটো হোৱা নাই সো তেনেকুৱা ক্ষেত্ৰত আমি কৈছো I want to be a teacher মই এজন শিক্ষক হ'ব বিচাৰো ইয়াত আমি এই টিচাৰ এটা নাউন ইউজ কৰিলো যদি মই কওঁ I want to be honest টিচাৰৰ ঠাইত আমি honest ক'ব পাৰো I want to be honest বা I want to be polite আপুনি কোনো এডজেক্টিভ ইউজ কৰিব পাৰে বা কোনোবা নাউন ইউজ কৰিব পাৰে সো এটা সব নেক্সট এক্সাম্পলটো কি কৈছে he wants তেওঁ বিচাৰে কি বিচাৰে he wants his daughter তেওঁ তেখেতৰ জীয়েক হোৱাটো বিচাৰে কি বিচাৰে he wants his daughter to be a doctor তেওঁ তেখেতৰ জীয়েক এজন ডক্টৰ হোৱাটো বিচাৰে তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো he wants his daughter to be a doctor তেওঁ তেখেতৰ জীয়েক ডক্টৰ হোৱাটো বিচাৰে এনেকুৱা ক্ষেত্ৰত আমি to be ব্যৱহাৰ কৰো এতিয়া চাও আমি টু বিৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি কেনেদৰে ব্যৱহাৰ কৰিম কোনটো সিচুৱেচনত ব্যৱহাৰ কৰিম বা ইয়াৰ অৰ্থ কি হৈ পৰে তাৰ বিষয়ে জানিবলৈ যত্ন কৰো সো এতিয়া চাওক আমি টু বিৰ পিছত যেতিয়া ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিম ই হ'ব সদায় পেসিভ ভয়েচৰ বাক্য যেতিয়া আমি এনে ধৰণৰ বাক্যবোৰ পেসিভত ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি টু বিৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰো সো দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেটা খুব ইম্পৰ্টেন্ট হয় আপোনালোকে এক্সাম্পল কেটা এটাও মিস নকৰাকৈ চাওক আপোনালোকে ডেফিনেটলি এই এক্সাম্পল কেটাৰ পৰা উপকৃত হ'ব পাৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে the room is to be cleaned সো বাক্যটো চাওক কি কৈছে the room to is to be আমি to be ব্যৱহাৰ কৰিলো is to be cleaned মানে ৰুমটো সাফ কৰিব লগা আছে কোনে কৰিব লগা আছে আমি তাৰ বিষয়ে কোৱা নাই মই যদি কওঁ I am to clean the room সো আপোনালোকে স্ক্ৰিনত বাক্যটো দেখিছে নিশ্চয় I am to clean the room মই ৰুমটো সাফ কৰিব লাগিব মই বাক্যটো মই পেসিভত কৈছো the room is to be cleaned ৰুমটো সাফ কৰিব লগা আছে এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে he need to be মই ইয়াত need to be ব্যৱহাৰ কৰিলো he need to be taught a lesson মানে চাওক বাক্যটো কি কৈছে he need to be taught a lesson মানে এই হিটোৱে কাৰোবাক এটা লেসন নিদিয়ে এই হি যেটো সাবজেক্ট হয় আপোনালোকে সাবজেক্টৰ স্থানত দেখিছে এই হিটোৱে কাকো লেসন নিদিয়ে এই হিটোৱে এটা লেসন পোৱাৰ যোগ্য বা পোৱাৰ প্ৰয়োজন এই হিটোক এটা লেসন দিয়াৰ দৰকাৰ ইয়াত এই সাবজেক্টটোৱে কিবা এটা বস্তু ৰিসিভ কৰাৰ দৰকাৰ বুলি ক'বলৈ যাওঁতে আমি বাক্যটো কলো he need to be taught a lesson মানে তাক এটা লেসন দিয়াৰ প্ৰয়োজন আমি বাক্যটো এনে ধৰণেও ক'ব পাৰো I need to teach him a lesson মই তেওঁক এটা লেসন শিকোৱাৰ প্ৰয়োজন এই বাক্যটো মই পেসিভলৈ আনি ক'লো যে মই দিম কাক দিম তেওঁক দিম সেই তেওঁটো মই আগলৈ আনি সাবজেক্ট হিচাপে ব্যৱহাৰ কৰি মই পেসিভত ক'লো he need to be taught a lesson তাক এটা লেসন দিয়াৰ প্ৰয়োজন তাক এই হিটোক বেলেগ কোনোবাই এটা লেসন দিব ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে
she doesn't want so বাক্যটো কি কৈছে she doesn't want তাই নিবিচাৰে কি নিবিচাৰে she doesn't want to be ignored বাক্যটো কি কৈছে তাই ইগনোৰ নকৰে তাই এই she টোৱে ইগনোৰ নকৰে so বাক্যটো কৈছে she doesn't want to be ignored তাই মানে ইগনোৰ হোৱাটো নিবিচাৰে বুলি কৈছো তাই ইগনোৰ হোৱাটো নিবিচাৰে কাৰোবাৰ দ্বাৰা ধৰক কোনোবা এজন লৰাৰ দ্বাৰা তাই ইগনোৰ হোৱাটো নিবিচাৰে তেতিয়া মই কম she doesn't want to be ignored by ধৰক by the boy আমি পেছিভত by the boy টো কলে আপোনালোকে বুজিব পাৰিব হেকাৰণে মই by the boy টো উল্লেখ কৰি দিছো মই বাক্যটো কৈছে she doesn't want to be ignored by the boy তাই লৰাটোৰ দ্বাৰা ইগনোৰ হোৱাটো নিবিচাৰে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে he wanted the work বাক্যটো কি কৈছে চাওক he wanted the work তেওঁ কামটো বিচাৰে কি কামটো বিচাৰে he wanted the work to be done so বাক্যটো চাওক কি কৈছে he wanted তেওঁ বিচাৰে ইয়াত কিন্তু তেওঁ বিচাৰে হৈ গল he wanted তেওঁ বিচাৰে তেওঁ কি বিচাৰে he wanted ইয়াত এইটো অবজেক্ট the work to object he wanted the work to be done he কামটো হৈ যোৱাটো বিচাৰে he wanted the work to be done he বা তেখেতে কামটো হৈ যোৱাটো বিচাৰিছিল বুলি ক'বলৈ যাওঁতে আমি ক'লো he wanted the work to be done মানে এই বাক্যটো আমি এনেকেও ক'ব পাৰো he wanted me to do the work he wanted me to do the work তেওঁ মই কাম কৰাটো বিচাৰিছিল so এই বাক্যটো মই পেছিভত কোনতে ক'লো he wanted the work to be done মানে তেওঁ কামটো হৈ যোৱাটো বিচাৰিছিল আমি ক'ব পাৰো যে he wanted the work to be done by me তেওঁ মোৰ দ্বাৰা কামটো হৈ যোৱাটো বিচাৰিছিল এনে ধৰণে আমি পেছিভত ক'ব পাৰো ঠিক আছে এতিয়া আমি নেক্সট এক্সাম্পলটো চাও the clothes yet to be cleaned the clothes yet to be cleaned কাপোৰবোৰ এতিয়াও ধুব বাকি আছে সো বাক্যটো কি কৈছে চাওক the clothes yet to be cleaned কাপোৰবোৰ এতিয়াও ধুব বাকি আছে কোনে ধুবলৈ বাকি আছে আমি তাৰ বিষয়ে উল্লেখ কৰা নাই আমি কৈছো যে কাপোৰবোৰ এতিয়াও ধুবলৈ বাকি আছে তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো ক'লো the clothes yet to be cleaned এনে ধৰণে আমি পেছিভত ক'ব পাৰো এতিয়া চাও আমি অন্য ধৰণৰ দুটা সেন্টেন্স যি দুটা সেন্টেন্সত আমি এক্টিভত টুৰ পিছত ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম কওঁ আৰু পেছিভত টুৰ পিছত বি লগাই আমি সিম্পলি ভাৰ্বৰ থাৰ্ড ফৰ্মটো ব্যৱহাৰ কৰি দিলে এই বাক্যটো পেছিভ হৈ যায় দুটা এক্সাম্পল আছে এই দুটা এক্সাম্পল চাও সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে there are some work to do এই বাক্যটো চাওক কি কৈছে there are some works to do এই বাক্যটো কৈছে যে তাত মানে অলপ কাম কৰিবলৈ বাকি আছে there are some works to do কৰিবলৈ বাকি আছে মানে কৰিবলৈ আছে to do মানে মই অলৰেডি ক'লো to do বা to be done এই বাক্যটোৱে কেতিয়াও কামটো কমপ্লিট হোৱা নবুজায় সো মই বাক্যটোৱে কৈছো যে বাক্যটোৱে কি কৈছে there are some works to do মানে তাত অলপ কাম কৰিবলৈ বাকি আছে সো এই বাক্যটো যেতিয়া আমি পেছিভত ক'ব লগা হয় তেতিয়া আমি সিম্পলি কি কৰিব লাগে এই যেটো to do দেখিছে আপোনালোকে বাক্যটোৱে দেখিছে there are some works to do এই to do টো আমি কি কৰিব লাগে টুৰ পিছত আমি be ব্যৱহাৰ কৰিব লাগে to be তাৰ পিছত যেটো do আছিলে do টো আমি done কৰি দিলে এই বাক্যটো পেছিভ হৈ যায় আমি কলো যে there are some works to be done there are some works to be done মানে কিছুমান কাম কৰিবলৈ বাকি আছে সো এনে ধৰণে আমি এই বাক্যবোৰ অতি সহজে পেছিভ কৰিব পাৰো ঠিক আছে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে I have nothing to teach I have nothing to teach মোৰ শিকাবলগীয়া একো নাই মই ধৰক কাৰোবাক কৈছো মোৰ আৰু তোমাক শিকাবলগীয়া একো নাই I have nothing to teach মোৰ শিকাবলগীয়া একো নাই এই বাক্যটো এতিয়া চাওক to teach শিকাবলৈ মানে কামটো হোৱা নাই মোৰ শিকাবলগীয়া নাই বুলি কৈছো সো এতিয়া চাওক এই বাক্যটো যদি মই পেছিভত কওঁ I have nothing to teach আছে to teach ৰ হলনি মই যদি কওঁ to be taught সো এনে ধৰণে আমি বাক্যটো ক'ব পাৰো I have nothing to be taught মোৰ শিকাবলগীয়া একো নাই সো এনে ধৰণে আমি এই যি লাষ্টৰ দুটা এক্সাম্পল চালো এনে ধৰণৰ বাক্যবোৰ অতি সহজে আমি পেছিভ কৰিব পাৰো আগৰ দখত কোনো চেঞ্জ নহয় টুৰ পিছত যদি এটা ভাৰ্ব থাকে মানে ভাৰ্বটো ইনফিনিটিভত থাকে তেতিয়া আমি পেছিভ কৰিবলৈ যাওঁতে টুৰ পিছত বি লগাই ভাৰ্বৰ থাৰ্ড ফৰ্ম কৰি দিলে এই বাক্যবোৰ পেছিভ হৈ যায় আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে টু বিৰ পিছত আমি কেনেদৰে নাউন বা এডজেক্টিভ ব্যৱহাৰ কৰিব পাৰো টুৰ পিছত যদি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম থাকে হে বাক্যটো আমি কেনেদৰে পেছিভ কৰিব পাৰো বা টু বিৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম থাকিলে এই বাক্যবোৰে কি অৰ্থ প্ৰকাশ কৰে যদি এই ভিডিওটো ভাল পালে প্লিজ সকলোৰে মাজত শেয়াৰ কৰিব অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ লগত এই ভিডিওটো শেয়াৰ কৰি দিব যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ঘৰতে থাকি অতি সহজে ইংলিশ গ্ৰামাৰ বা স্পোকেন ইংলিশৰ এই টপিকবোৰ
শিকিব পাৰে আৰু যদি আপোনালোকৰ কিবা টপিক আছে কিবা কোৱেশ্চন আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই আপোনালোকক ভিডিঅ' বনাই তাৰ ওপৰতো ক'বলৈ যত্ন কৰিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিঅ' ৰেগুলাৰ আপোনালোকৰ বাবে আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিঅ'বোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'